Hey guys, good morning. Ki khobor apnalokor akha koru sokolo bhale ase aru aji hoise mor mane jonmodin aru sokole mok ashirbad koribo moi jate okoman agbari jabo paru jibonot kiba eta korba paru jehetu etia loike eko korba par nai aru mane okoman mane augai jabo paru aru hei aru mane ashirbad koribo aru aru video bilak sabo mor aru channel tu subscribe kori dibo bohute video sai subscribe nokore আৰু মোৰ বাৰ্থডে বুলি মানে একো স্পেচিয়েল নাই আৰু একো মানে আমি যিহেতু দুখীয়া মানুহ দেখিছেই আমাৰ অৱস্থা কেনেকুৱা সেইকাৰণে আৰু একো স্পেচিয়েল নাই গাইজ এয়া মই গা পা ধুই আমাৰ মন্দিৰত এগছি ছাতি জ্বলালোঁ মানে জীৱনটো যাতে ভালে কুশলে যায় আৰু এইটো বছৰ আৰু জীৱনটো শান্তিৰ হয় সেয়ে আৰু মানে চবকে যাতে ভালে ৰাখে মোৰ পৰিয়ালবৰ্গ সেইটোৱে কামনা কৰিলোঁ হে গাইজ মোৰ আৰু আজি যি কম্পিউটাৰ ক্লাছ আছে এইবাৰ মই কম্পিউটাৰ ক্লাছলৈ যাম সৰ্বুক আৰু চাই থাকিব ভিডিঅ'টো আৰু ইপিনে আমাৰ মায়ে আচাৰ বনাইছে কৰ্টে টেঙাৰ আৰু এয়া মই যাই আছোঁ সৰ্বুকলৈ ৰাস্তাৰ দৃশ্য চাওক চাইকেল মাৰি মাৰি মানে পেডেল মাৰি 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 মই গৈ আছোঁ সৰ্বুকলৈ আৰু আহি পাই গ'লোঁ কম্পিউটাৰ ক্লাছ ইয়াতে কম্পিউটাৰ ক্লাছ কৰি আছে লগৰ মানে ছোৱালীবিলাকে বৰখন নাজানো আৰু ময়ো আৰু এয়া মোৰ লগৰ নতুন নিউ ফ্ৰেণ্ড তাইও লিখি আছে কিবা এটা আৰু মই কিবা এটা কৰি আছোঁ আৰু এয়া মই বেংকলৈ গ'লোঁ মানে কিবা এটা বেংকত কাম আছিল সৰু সুৰা চাওক ৰাইজ কিমান ভিৰ কমচে কম আধা ঘণ্টামান ৰখাতে ৰখাতে পালোঁ লাষ্টত বহুত লম্বা লাইন চাওক কিমান মানুহ আছে আগত আৰু এয়া ঘৰত যাই থকা দৃশ্য আমাৰ ৰেলগেটখন পৰছে কিমান ভিৰ চাওকচোন আৰু মালগাড়ী আজি গুদামত সোমাইছে লাহে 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 গৈ আছে আৰু এয়া মই ঘৰত আহি কেক এটা বনালোঁ কেকটো বনা মানে শেষ হোৱাতে এইটো দৃশ্য লাষ্টত মানে এনেহেন অৱস্থা হৈছে মানে একো ডিজাইন চিজাইন মাৰা নাই আৰু আৰু গাইজ মই এতিয়া কেক চেক কাটি টিউশ্যনলৈ যাবলৈ ওলালোঁ যিহেতুকে মোৰ ষ্টুডেণ্টকেইটা টিউশ্যনৰ এক্সাম কালিৰ পৰা আৰু ইয়াতে আহি দেখোঁ মোৰ বাৰ্থডে'ৰ আয়োজন চাওকচোন গাইজ ইমান মৰম মানে সহ্য নাই ইমান অসীম ভালপোৱা তেওঁৰ মোৰ ইমান প্ৰতি মৰম আৰু মই খুচ হৈ গৈছোঁ মানে দেখা পাই ইমান ফূৰ্তি মানে মানে ক'ব নোৱাৰোঁ আৰু অনুভৱটো আৰু এইজনী হৈছে তাই হিয়ামণি মানে মোৰ মৰমৰ ষ্টেচনৰ ষ্টুডেণ্ট তাই মোৰ ইমান মৰম মানে চোন মোৰ কাৰণে কেক ৰেডি কৰিছে হেপী বাৰ্থডে টু ইউ মোক নহয় আগতে তাক দি কিমান আয়োজন কৰিছে মুখখন দেখ আৰু এইটো আমাৰ Bye. Hello, Maria.
ইমান ডাঙৰ ডাঙৰ চেলিব্ৰেট এইটো ফুল দিছে গিফ্ট দিছে আৰু ইমান ধুনীয়া আয়োজন মই মানে একেবাৰে হেৰি হৈ গৈছো ধূপ চুপ দিছে ফুল চুল আৰু আজিৰ ভিডিঅ'টো ইমানেই আৰু মোৰ বাৰ্থডেৰ বিশেষ ভিডিঅ' আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব লাইক কৰি